ৰাজ্যৰ চৌপাশে সমাজ কল্যাণ বিভাগে নিৰ্মাণ কৰিছে বহু আদৰ্শ অংগনবাদী কেন্দ্ৰ কিন্তু এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনে কিছুমান অংগনবাদী কেন্দ্ৰ আছে যিসমূহৰ অৱস্থা দেখিলে আপোনাৰ দুখ লাগিব আৰু মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া গোলাঘাট জিলাৰ দুই নং কৈৱৰ্ত গাঁৱত দুই নং কৈৱৰ্ত গাঁৱৰ এটা অংগনবাদী কেন্দ্ৰৰ প্ৰথমে মই পৰিৱেশ দেখুৱাবলৈ ক'ম সতীৰ্থক কিদৰে এটা জৰাজীৰ্ণ ঘৰত আচলতে মানৱ গহাৰ যি কৰ্মশালা বুলি ক'ব লাগিব মানৱ গহাৰ কৰ্মশালা চলিছে এটা জৰাজীৰ্ণ ঘৰত মই কেমেৰা সতীৰ্থক প্ৰথমে সেই পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিম কিদৰে আচলতে কণ কণ শিশুসকলক এই অংগনবাদী কেন্দ্ৰটোত আচলতে শিক্ষা দি থকা হৈছে জীৱন গঢ়াৰ শিক্ষা দি থকা হৈছে বুলি ক'ব লাগিব আৰু ওপৰত নাই টিং আৰু যি বেৰৰ জ জৰাজীৰ্ণ অৱস্থা এই জৰাজীৰ্ণ অৱস্থাৰ মাজতেই এই কেন্দ্ৰটোত শিশুসকলক আচলতে শিক্ষা দি থকা হৈছে মই ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ যদি সক্ষম হয় দেখুৱাবলৈ অনুৰোধ কৰিম কিদৰে এটা জৰাজীৰ্ণ এক কৰ্যময় পৰিৱেশত এই এইদৰে এইসকল শিশুক আচলতে শিক্ষাদান দি থকা হৈছে চৰকাৰখনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বা প্ৰতিখন জিলাৰ বিভিন্ন প্ৰান্তত আচলতে আদৰ্শ অংগনবাদী কেন্দ্ৰ স্থাপন কৰি বা বুটলিছে কিন্তু তাৰ সমান্তৰালভাৱে এইসমূহ অংগনবাদী কেন্দ্ৰ আৰু আমি এটা কথা ক'বলৈ ঊনৈছশ পঁচাশী চনতে স্থাপন হোৱা এইটো দুই নং কৈৱত্ত গাঁৱৰ অংগনবাদী কেন্দ্ৰ এই কেন্দ্ৰটোত প্ৰায় ত্ৰিছজনৰো অধিক ছাত্ৰ ছাত্ৰী আছে মই কথা পাতিব বিচাৰিম সেই কেন্দ্ৰটোৰ অৱস্থাৰ বিষয়ে মই জানিব বিচাৰিম ইয়াত কেইবাগৰাকীও বাইদেউ আছে আপোনালোকৰ কেন্দ্ৰটোৰ অৱস্থা কেনেকুৱা বাইদেউ আমাৰ কেন্দ্ৰটো একেবাৰে জৰাজীৰ্ণ অৱস্থা দেখিছে আৰু সকলোৱে একেবাৰে ৰাস্তা কাষৰ ওচৰত তাৰপৰা এতিয়া মোৰ যি অসুবিধা হয় ল'ৰা ছোৱালী পঢ়াবলৈ এতিয়া পি স্কুলখন বহাবলৈ বহুত দিগদাৰ খাদ্য বিলাবলৈ দিগদাৰ গোটেইখন বৰষুণ দিলে পানী ওপৰে পানী পৰে তলতো ল'ৰা ছোৱালী বহাব নোৱাৰি তেনেকে স্কুলৰ বাউণ্ডাৰ চান্দাৰ বাঢ়িয়ে চাহিৰে চলাই আনিছো আজি পঁচাশী চনৰ পৰা অ ইমান চফা গৰম জৰাজীৰ্ণ অৱস্থাত আমি কৰ্মী সহায়িকে সদায় আহি সাৰু ফুচু কুম জলিকা আঁতৰা ইমানেই বেয়া অৱস্থা মানে থাকিব নোৱাৰা হৈছে ল'ৰা ছোৱালীক পঠিয়াইছে অভাৱী কাৰণে এইখন স্কুললৈ পঠিয়াইছে নহ'লে বা নপঠালহেতে অইন স্কুলত পঢ়াব নোৱাৰি এইটো ঘৰটো তাৰমানে সেই সাতাশী চনতে আৰম্ভ হৈছিলে তাৰপিছত বতাহে ভাঙিলে ভঙা পা আৰু মই ৰভা দি তেনেকেই চলাই থাকিলো সৌফটাৰ সমষ্টিত হেৰি সংগত শিশু উন্নয়ন প্ৰকল্প হয় সৰু পথাৰ সমষ্টিৰ অন্তৰ্গত সৰু পথাৰ সংহত উন্নয়ন প্ৰকল্পৰ অধীনৰ এইটো এটা অংগনবাদী কেন্দ্ৰ কেন্দ্ৰটোৰ অৱস্থা মই পুনৰ কেমেৰা খতিটক দেখুৱাবলৈ ক'ম কিদৰে কদৰ্যময় পৰিৱেশ মই যদি সম্ভৱ হয় দেখুৱাবলৈ পাম কিদৰে পোক পতংগই আচলতে ভৰি পৰিছে সমগ্ৰ যিটো অংগনবাদী কেন্দ্ৰ সেই অংগনবাদী কেন্দ্ৰটো ভৰি পৰিছে যি সময়ত আচলতে চৰকাৰখনে শিশুসকলৰ স্বাস্থ্যৰ কথা কয় শিশুসকলৰ শিক্ষাৰ কথা কয় কিন্তু সেই সময়তে আচলতে এই অংগনবাদী কেন্দ্ৰটোৱে চৰকাৰখনৰ শিশুৰ প্ৰতি থকা যি দায়িত্ব বা শিশুৰ শিক্ষাৰ ক্ষেত্ৰত চৰকাৰখনে যিদৰে ব্যৱস্থা লব লাগিছিলে সেইদৰে নোলোৱাৰ হৈছে মোৰ লগত আৰু এগৰাকী বাইদেউ আছে অতি লেতেৰা পৰিৱেশত বাইদেউ থাকিবলগীয়া হৈছে কিয় হৈছে এইটো চৰকাৰ আজিলৈকে চকুত পোৱা নাই যে ত্ৰিশ বত্ৰিশ বছৰ মানেই হ'লে ঘৰ বনোৱা বতাহ ধুমুহে ভাঙি ভঙাও দিন হল কিন্তু চৰকাৰ চকুত পৰা নাই আৰু ল'ৰা ছোৱালী আহিবলৈ মন নকৰে ঘীন কৰে উলতি যায় লৰা ছোৱালীবোৰ লৰা ছোৱালী লৰা ছোৱালী অন্য স্কুললৈ যাবলৈ বহুত দূৰ হয় ইয়াতে পঢ়িবলৈও মানে লৰা ছোৱালী আহিবলৈ ইচ্ছা নকৰা হৈছে কিমান লৰা ছোৱালী আছে আছে কমেও মানে ত্ৰিশ মান আছে কেনেকুৱা এটা পৰিতাপৰ কথা যে আপোনালোকে লক্ষ্য কৰিছে যে এখন দুই নং কৈৱৰ গাঁৱৰ অধীনত থকা এটা শিশু সংহত এটা অনুষ্ঠান অংগনবাদী চেণ্টাৰ এই অংগনবাদী চেণ্টাৰটোক এনেকুৱা এটা পৰিস্থিতি যে ছাত্ৰ ছাত্ৰীক অধ্যয়ন কৰিবলগা হৈছে অধ্যয়ন কৰি থকা হৈছে আমাৰ গোলাঘাট জিলাত অন্তৰ্গত দুই নং কৈৱৰ গাঁও কিন্তু গোলাঘাট জিলাতে সমাজ কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী মহোদয় আছে এই মন্ত্ৰী মহোদয় থকাৰ অৱস্থাটো থকাৰ পাছতো কিন্তু এনেকুৱা এটা অংগনবাদী চেণ্টাৰ এই চেণ্টাৰটো সাতাইছ আঠাইছ বছৰৰ পূৰ্বেই এই চেণ্টাৰটো বতাহ দুমুহাৰ ফলত এটা ভাঙি ভাঙি দিয়া ভাঙা হৈছিল কিন্তু আজি পৰ্যন্ত কিন্তু সাতাইছ আঠাইছ বছৰৰ পাছতো কিন্তু এই চেণ্টাৰটো এনেকুৱা এটা পৰিস্থিতিতে ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়ন কৰিব লগা হৈছে আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই সমাজ কল্যাণ বিভাগক তীব্ৰভাৱে গৰিহণা দিছোঁ ধ এনেকুৱা এটা পৰিস্থিতিত ছাত্ৰ ছাত্ৰীক অধ্যয়ন কৰিব লগা হৈছে নং কৈৱত গাঁৱৰ থকা এৰ মৰঙি পঞ্চায়তৰ আন্দৰত দুই নং কৈৱত গাঁও এই পঞ্চায়ত প্ৰতিনিধিসকলৰ আজিলৈকে কোনো চকু নুফুৰিল মাননীয় মুঠৰ ওপৰত এক সৌন্দৰ্যময় পৰিৱেশ মুঠতে সৌন্দৰ্যময় পৰিৱেশ এই পৰিৱেশতো যে ছাত্ৰ ছাত্ৰীক পঢ়িব লগা হৈছে এইটো এটা বহুত এটা দুৰ্ভাগ্যজনক আৰু এই পৰিস্থিতিৰ মাজতো এটা বেছি খুব কম বেছিদিন হোৱা নাই এটা পাকঘৰ নিৰ্মাণৰ কাৰণে আহিছে কিন্তু এনেকুৱা এটা চেণ্টাৰ থকাৰ পাছতো পাকঘৰ নিৰ্মাণৰ কাৰণে কোন বিষয়াই এনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আমি তাৰ সেই বিষয়াৰ ওপৰতো আমাৰ প্ৰশ্ন সমাজ কল্যাণ বিভাগৰ বিষয়া কৰ্মচাৰীসকল ছাৰ্ভে কৰিবলৈ নাযায় নেকি মাহে মাহে বা বছৰেকৰ মূৰতটো ছাৰ্ভে কৰিবলৈ যাব লাগে কিন্তু এইটো সাতাইছ আঠাইছ বছৰে পৰি থকাৰ পাছতো কিয় নিৰ্মাণ কৰা নহ'ল আৰু যিটো পাকঘৰ নিৰ্মাণ কৰা হ'ল পাকঘৰটো কিন্তু আধৰুৱা হৈ থাকিল পাকঘৰ আমি জানিছোঁ এটা পাকঘৰ নিৰ্মাণৰ কাৰণে যিটো এটা আঁচনি লৈছিল কিন্তু পাকঘৰটো কিন্তু আধাকৈ নিৰ্মাণ কৰি থকা আধাতে এৰিবলগীয়া হ'ল এই ঠিকাদাৰৰ যোনজন ঠিকাদাৰে নিৰ্মাণ কৰিছে আমি ঠিকাদাৰকো প্ৰশ্ন কৰিম সমাজ কল্যাণ বিভাগৰ আমি প্ৰশ্ন কৰিম হয় নিশ্চয়কৈ এনেদৰে আচলতে সমাজ কল্যাণ যিগৰাকী মন্ত্ৰী তেওঁৰ গৃহ জিলাতে এনেদৰে এটা পৰিত্যক্ত অৱস্থাত আচলতে ছাত্ৰ কণ কণ শিশুসকলক পাঠদান দি থাকিবলগীয়া হৈছে এটা অংগনবাদী কেন্দ্ৰ আৰু সঁচাকৈ যিসময়ত চৰকাৰে আদৰ্শ অংগনবাদী কেন্দ্ৰ বনাই আচলতে শিশুৰ স্বাস্থ্যৰ কথা ভাবিছে শিশুৰ শিক্ষাৰ কথা ভাবিছে কিন্তু তাৰ সমান্তৰালভাৱে কিন্তু ৰাজ্যত এনেদৰে এতিয়াও বহু অংগনবাদী কেন্দ্ৰ আছে যিসমূহৰ অৱস্থা অতি পুতৌলগা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ